অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী টংকাৰ ভঁৰালীৰ প্ৰকৃত জীৱনৰ বিষয়ে সকলোৱে নিশ্চয় জানিবলৈ মন যায়। টংকাৰ ভঁৰালীৰ প্ৰতিখন শ্ব' আৰু প্ৰতিটো গান ৰেকৰ্ডিং কৰাৰ বাবদ কিমান টকা বহন কৰে এই সকলোবোৰ কথা এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। গতিকলৈ বলকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। টংকাৰ ভঁৰালীৰ জন্ম হৈছিল 1988 চনৰ 10 অক্টোবৰ তাৰিখে যোৰহাট জিলাত। টংকাৰ ভঁৰালীৰ আজিৰ দিনটোৰ অনুসৰি বৰ্তমানৰ বয়স হৈছে 32 বছৰ 28 মাহ 27 দিন। টংকাৰ ভঁৰালীৰ হাইট ৱেটৰ কথা যদি ক'বলৈ যাওঁ, টংকাৰ ভঁৰালীৰ হাইট হৈছে 5.5 ইঞ্চ এপ্ৰক্স আৰু ৱেট হৈছে 48 কেজি এপ্ৰক্স। টংকাৰ ভঁৰালীৰ নিক নেম অৰ্থাৎ ঘৰত মতা নাম হৈছে টংকা। টংকাৰ ভঁৰালীৰ ৰিলেশ্যনশ্বিপৰ কথা ক'বলৈ গ'লে টংকাৰ ভঁৰালী বিবাহিত আৰু তেওঁৰ স্বামীৰ নাম হৈছে জয়ন্ত কাকতি। টংকাৰ ভঁৰালীৰ প্ৰফেশ্যন হৈছে ছিংগিং এণ্ড ডান্সিং। টংকাৰ ভঁৰালীৰ প্ৰথম অসমীয়া গীতটি হৈছে কাহিলী পুৱাতে জানৈ। টংকাৰ ভঁৰালীৰ উপাৰ্জনৰ কথা ক'বলৈ গ'লে টংকাৰ ভঁৰালীয়ে প্ৰতিখন শ্ব' বিনিময়ত লয় 3 লাখৰ পৰা 4 লাখৰ ভিতৰত আৰু প্ৰতিটো গান ৰেকৰ্ডিং কৰাৰ বাবদ লয় 30,000 পৰা 40,000 ভিতৰত। টংকাৰ ভঁৰালীৰ কাৰেণ্ট প্লেচ হৈছে গুৱাহাটী, অসম। বন্ধুসকল, টংকাৰ ভঁৰালীৰ গান শুনি বাৰু আপোনালোকৰ কেনেকুৱা লাগে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। আৰু ভিডিঅ'টো চাই যদিহে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব।